এলাকায়। আগবঢ়াইছে অনমোল ম্যারি আল্ট্রালাইট টি টাইম বাইট, নিহার জেসমিন, আমুল দ্য টেস্ট অফ ইন্ডিয়া, ইন্ডিকা ইজি হেয়ার কালার, ভিভেল সোপ, কিসমিস বেলেটেলো, ডিভিএস এক্সএল 100, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, বিগ বাজার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, এভরিডে মশলা ফিউজন আর নেরোলেক সুরক্ষা। Friday's Entertainment's presence. ঈশ্বর, ওঠৰ কমাইছে, দুই লাখৰ দুটকাও কম নহয়। এ ঘটিৰাম বাটিৰাম ছাৰ, মানে মানে একেবাৰে ঘটিৰাম বাটিৰাম হ'ব। কোন অপহৰণকাৰী? ঘটি বাতি কাহি যি ৰামেই নহওক লাগে, দুই লাখ টকা নিদিলে প্ৰেমলতাক বেংকটো কৰিব। বছৰ দিন ধৰি আশা কৰি তেখেতৰ পাছত খুললোঁ ৰেচন, নিজৰ ব্যৱস্থা কৰিব নোৱাৰিলোঁ। কোনোবাই মৰম কৰি আগবাঢ়ি অহা জানিলি ভাল লাগে না। এহে, তোৰ কথাটো ইমান ছিৰিয়াছলি ল'লি? নাই নাই নাই, মই ষ্ট্ৰং, নেমাৰিব পাৰোঁ বুলি কলিছে। আৰে ভাই, তাই গিৰিয়েকে পইচা নিদিলে কোনোবা নাৰী চক্ৰ ব্যৱসায়ীৰ হাতত বিক্ৰী কৰি দিম। ঐ, তহঁতে কি কথা কৈছ জান? চত্তু আজিয়ে মাৰি আহিম। আজি নহয়ে, ঘৰত যাই মাৰিব নোৱাৰা, পুলিচকে যাব। কালি যাই বাটক মাতি আনি থ থে চৰে আহিবি। কেইনাৰ ভিন্দু হা, মই তোমাৰ আগে কৈছো, মোক দাদা বুলি মাতবা। পাৰিয়ে যাওঁ হে, মোৰ বাৰু কথা বেলেগ দিয়কচোন। দাদা বুলি মাতবা পাৰি ভিন্দু বুলি মাতলো, আপুনি পাৰিব পাৰছি না? তই মাজত নোহোৱাবি ভাই, তোক ভাই বহুত সন্মান কৰো, এই কাজি মই বত্ৰিশটা হৰাবি, দহজনৰ মতো নোৱাৰ। কি কলি তই, চেলেঞ্জ কৰিছা মোক? অঁ চেলেঞ্জ, সুনীতাৰ বত্ৰিশটা হৰাব নোৱাৰ তই। তই মোক কি বুলি ভাবছা, তই মোক চিনাই নাই, একশৰত বত্ৰিশটা হৈ দিম মই তাই। নোৱাৰ নোৱাৰ ভাই, জয় সিদিনা গণিছিল নহয়, তাইৰ বত্ৰিশটা তাত নাই, একত্ৰিশটাহে আছে, এটা কম আছে। গতিকে তই বত্ৰিশটা হৰাবি কেনেকে নে কি ক বুধে? মা কচোন, কি আচৰিত প্ৰাণী, সঁচাকৈ পলাই যোৱা নাই? নাম্বাৰ ওৱান ৰূপক, অ ভাইটি, টেবলেট আনিছা? ইমান দেৰি কৰিলা, দিয়া আকৌ সোনকালে। মাত্ৰ এটা, তুমি মানুহটো বৰ চিকটাহে, সাতটামান আনিব লাগিছিল, কমচে কম সাতদিনমান খোৱা হ'লেহে ভাল পালোহেঁতেন। সাতদিন? অঁ, ডালিঙে ময়ে প্ৰায় তেনেকুৱাই কওঁ। তিনিমাহমানৰ মূৰে মূৰে আমাৰ গেষ্ট্ৰিকৰ প্ৰব্লেম যেন হয়, কোনো ডাক্তৰক নেদেখুৱাওঁ, ফাৰ্মাচীত সুধি এমতি ষ্টমাক 15 দিনমান খাই দিওঁ, ভাল হৈ যায়, আৰু তিনিমাহমানলৈ গেছৰ প্ৰব্লেমেই নহয়। মই মাত্ৰ এটা আনিছোঁ, কিয়নো আজি আপোনাৰ জীৱনৰ শেষ দিন। আহিলে যে, আমাৰ চব জনা আছে, কি জানে, গাজি থকা মেঘে বৰষুণ নিদিয়ে। কি ক'লে? অঁ, সঁচা কথাই ক'লো, যেনেকেহে গৌজি আছা, বৰষুণ কিন্তু দিব নোৱাৰা। আমাক আপুনি চিনিয়েই পোৱা নাই। হোৱা ভাইটি, মই তোমালোকৰ চকু দেখিয়েই চিনি পাইছো, অভাৱত টকা ঘটিবলৈ কামটো কৰিছা, কিন্তু তোমালোকে যে মানুহ মাৰিব নোৱাৰা সেইটো মই জানো। ৰাস্তাত টেকেলি মুখত দিয়া পিঠা পাইছিলা নে কি? পাইছো, দিয়া আকৌ, বৰ ভোক লাগিছে। ছাৰ, ঘটনাটো কি বুজাই কওকচোন। চব শেষ চুতীয়া, চব শেষ। তাৰমানে কিবা বেয়া খবৰ নেকি? খবৰ খবৰ একেবাৰে বেয়া, মোৰ ফোনটো। কিয়ে ভাই, খবৰ কিয়ে? তাকেই, কি তাকেইয়ে, খবৰ নকা কিয়া? ছাৰে কোৱা মতে খবৰ বেয়া, একদম মাইনাছ নাকি? যাতা হ'ল দেখোন কথাটো, ঐ আমি যাওঁ। আহ, কোক যা, ডেড বডি ডিৰেক্ট শ্মশানত নিব লাগিব, ইয়াত বেছি সময় ৰাখবা নোৱাৰা, সেইগিলা যা যোগাৰ কৰোঁ। ৰহ ৰূপহত,
যা যোগাৰ কৰিব হোৱা নাই। ডেড বডি আজি নাপায়হি, পাছপোৰ্টে মাৰি কিবা কিবি এইবিলাক ঝামেলাটো আছেই। যাতা হৈছে বিশ লাখ দিবা নৰে, ঊনৈছ লাখ বা চাৰে ঊনৈছ লাখ দিলি মানিলা হৈ বেকাৰ আপিটোক মাৰাঘাত লাগে। তেই এইগিলা খবৰ পালিতো আমাৰ মায়ে আৰু চেনেল পেহি ফিট হৈ যোৱাটো ফাইনেল। খবৰ খাটি দিওঁতে সাৱধান, লাহে লাহে খবৰ খাটি দিব লাগিব, বুজিছা নাই? খবৰটো ইংকে দিম চাবি। মাই ও মাই প্ৰেমলতাক অপ হৰণ কাৰি মাৰিবলৈ লাগ যা, এখনি ঘপাকে কম। লগে লগে মালতী চিঞৰিব, ও আমাৰ মাই ফিট হৈ গেল যাক দাদা। কোন কোন ফিট হ'ল চুতীয়া? অ ভালা আমাৰা এতিয়া আমাৰ ইয়াতে কাম নাই, আহ তহঁত ক'ত যাওঁ? আপুনি ধৈৰ্য ধৰিব লাগিব ছাৰ, বৰলাক গেলি মানে মিহিগুৰমাক গেলি এটা চাইছিলোঁ, এতিয়া দুটা চাম দিয়ক ছাৰ। এগেৰপা আহ য চুতীয়া, ইহঁতে কি চোৱাৰ কথা ক'লে? তাকে কি কৈ গ'ল জানো? অ ছাৰ গম পালোঁ, আপোনাক ধৈৰ্য ধৰিবলৈ কৈছে, ইহঁতে আমাৰ দুয়োজনৰ কাৰণে দুজনী কইনা চাব। কি দিয়ক কিয় কান্দিছে? আজি প্ৰেমলত আইব হৈ জীয়াতে নহলি তাইৰ কিবা এটা হয় যদি মই কেনেকৈ সহ্য কৰিম? সহ্য কৰিব লাগিব, যাৰ কপালত যি পেহি তাক কাই ৰাখিব পাৰিব? সেই ক্ষমতা ভগৱান আল্লাহ কাৰো হাততে নাই। মোৰ চকুৰ আগতে যদি তাইৰ কিবা এটা হয় মই কেনেকৈ সহ্য কৰিম? সহ্য কৰিব লাগিব পেহি, নকৰিলে উপায় কি? এনে দৃশ্য দেখাৰ আগতে হে বুঢ়া বাসুদেউ মোক পাৰ কৰি নিবা। আল্লাই নকৰক, কিবা যদি বেয়া খবৰ আহে চাহ পানী আকৌ খাব সময় পাব নাই। হোৱা পেহি চাহো খাম দিয়ক, পানীও খাম, চাহ পানী চব খাম দিয়ক। অপহৰণকাৰীৰ লগত যোৱাটো বহুদিন হল, আজি একেবাৰে উপৰক গেলান পাওঁ। কি ও মাই গড, হে চাক মই জানো, সেই ধৰি আমি প্ৰেচাৰত দে কুল কুল তেল আনি মূৰত দিছো। অ জয়া, তোক যে মই কালি মোৰ ঘৰৰ পৰা উইলে দিলো। হা হয়তো দেখোনে, মই পাৰিয়ে আছো, যা উঠ উঠ। কি উঠ উঠ পতকে? কিয় হে অল মোৰ ঘৰৰ পৰা? মোৰ ভুল হ বুলি মই কবা আহিছিলো, একো কবা নালগে, উঠ আৰু যা। গেলি না, আজি যাওঁ দে, কালি সাজু হৈ থাকবি কিন্তু। কি কোৱা সুনিতা বাই, প্ৰেমলতা বাইদেউ সকলোৰে মৰমৰ, এনায়ন খবৰ এটা শুনাৰ পাছত এখেতসকলে যে সহ্য কৰিব নোৱাৰে মই জানো। সেই ধৰি কি হেত ধৰি? সেই ধৰি বন্ধুৰ মূৰত নামন তেল দিলো, প্ৰেচাৰ উঠলি কি হ'ব? খবৰটো শুনি বেয়া লাগিল হয়, কিন্তু মোৰ বিপি হাই নহয়, মই ল' প্ৰেচাৰ থকা মানুহ, হ'ব পাৰে বুলি তেলখিনি দি থলো। এইটো কিন্তু তই বেয়া কাম কৰিছা জানা না, আমাৰ মালতী বৌ সেনায়ন কাম নকৰে। কিয় কিয় কি হৈছি নাজনা বান্ধেৰি? আমাৰ বিচনাৰ কাষত থকা কাপ চিৰাপটো তই তেল বুলি ভাবি আনি এখেতৰ মাথাত মাৰি দিছা। কিনো কহা? কি কি কহা? হয় মোৰ দেখোন আঠা আঠা হ'ল কাপ চিৰাপ, আঠা আঠা হ'বয়ে। নহয় যাওক মিছা কথা কয়, হয় হয় কাপ চিৰাপ। আকৌ নহয় দিয়ক, মূৰটো ধুই আহক বন্ধু, কাপ চিৰাপ খালি কা ভাল হয়, কিন্তু মূৰত লগালি
আর জিন্দগিত নই চুপ উগ্রপন্থীয়ে টকা নিবলৈ অহাৰ কথা আছে ফোন কৰাৰ কথা আছে এতিয়াও নকৰিলে তাকে ছাৰে কৈ আছে খবৰ বেয়া চে কথাটো বৰ বেয়া হ'ল চুতীয়া আপুনি ছাৰ বৰ বেয়া কাম কৰিছে অপহৰণকাৰীৰ ফোন হ'ল এইটোৰ অৰ্থ এইটো নহয় যে প্ৰেমলতা মাইনাচ মইতো তেনেকৈ কোৱা নাই নহয় খবৰ পোৱা নোপোৱা বা খবৰ বেয়া বুলি ক'লে আমি কি বুজিম কওকচোন ছাৰ প্ৰেমলতাৰ এতিয়ালৈকে মই একো এটা খবৰ পোৱা নাই সেইটো মোৰ বাবে বেয়া খবৰ কিন্তু আমাৰ কাৰণে বেয়া খবৰ নহয় নহয় ছাৰ কি কথা কয়হে চুতীয়া প্ৰেমলতাৰ অপহৰণকাৰীক আজি ৰাতিপুৱাৰ ভিতৰত যদি পইচাখিনি দিব নোৱাৰো তেতিয়াহ'লে প্ৰেমলতাৰ ডেড বডি পঠিয়াই দিম বুলি কৈছে এতিয়ালৈকে একো খা খবৰ নাই সেই খবৰটো মোৰ কাৰণে বেয়া খবৰ নহয় ভাল খবৰ নেকি হ'লেও ছাৰ বেয়া খবৰ বুলি ক'ব নালাগিছিল কি কয়হে চুতীয়া মই ভাল খবৰ বুলি ক'ব লাগিছিল নেকি ভাল মানে ছাৰ সঠিক খবৰটো হয় দিয়ক চুতীয়া মোৰ ভাল মোৰ বহুত ভাল প্ৰেমলতাৰো ভাল মুঠতে আমাৰ সকলোৰে ভাল এতিয়া ভাল ভাল বুলি কৈ হাবিজ ভাইৰ ৰিক্সাত লাউড স্পীকাৰ এটা বহুৱাই লৈ চিঞৰিলেও একো লাভ নাই ছাৰ দুটাকৈ লাউড স্পীকাৰ ইতিমধ্যে বেয়া খবৰ বুলি এনাউন্স কৰিয়ে আছে দুটা লাউড স্পীকাৰ অঁ দুটা ভোলা আৰু কেৰপা লাউড স্পীকাৰ পহিলে ৰমণী শৰ্মা খুৰাতাৰ বেয়া হ'ব কিয় শ্মশানত এটা পুৰোহিত নালাগিব ৰমেশ শৰ্মা ছাৰ শ্মশানত যোৱা পুৰোহিত নাকি হ'ব তেনেহ'লে এতিয়া গৌতমক পঠাব গৌতম পুৰোহিত হয় কিয় জানি নাযায় বান্দাৰ শ্মশানত পুৰোহিতেই লাগে সেইটো কাম যোগাৰী কৰে এইটো বয়া মৰকাজখানো পুৰোহিতে কৰে ও শ্মশানৰ কামখিনি জগালি কৰে এইগিলা বাদ দি আমি দীপক গৌৰাৰ ঘৰৰ পৰা আহোঁ কিয় ফোন কৰি খবৰ দি কৈছিলোঁ ফোন কৈছিল ডাইৰেক্ট পাকঘৰত গেলি সোমীয়া দিনটো লগা নব কিবা খাই যা দল দল ভাই দল দীপক বৰুৱাৰ পাকঘৰত বহি ডগ্ৰা খাম আৰু পইচা অলপো আনিম আজি গোটেই গাঁওখনতে চান্দা তুলিম শ্মশানৰ খৰচ ছাৰক খোজ বাবা নালাগব কিমানমান লাগব ন শ্মশানত আঢ়াই হাজাৰমান খৰচ হ'ব ভাই তেনেহ'লে দেখোন পাঁচ হাজাৰ মানে তুলিব লাগিলে পাঁচ ছয় সাত দহ যি লাগে তুলি থা বাকী লাভ আমাৰা আৰু কি দিয়ক একদম ঠিক টাইমতে পাইছোঁ তোমাক ডিমাণ্ড নাই আকৌ পাঁচ টকা দহ টকা বিশ টকা যি আছে দেচোন পাৰ যদি কিয় শ্মশানৰ খৰচ নালাগিল কি হৈছ চান দিয়ক এই প্ৰেমলতা মাৰা নাগিছি আকৌ খবৰ চবৰ নাৰখ নাকি হা অঁ এই শ্মশানত কি কি লাগে নোৱে শ্মশানত সেই বগা কাপোৰ ধূপ ধূনা খৰি খেৰ বহুত বস্তু লাগব কি ফাল্টু কথা পাতি আছো দিয়ক সেইগিলাখন খৰচ হেচাৰে নিদব তুমিহে পাগলা হৈছ আজি দিনটো ছাৰক পইচা খুজিব আহিছ হেই য এয়া আমাৰ মেডাম কলে গৈছিলহে আপুনি ডি এছ পি ছাৰ আহিব এতিয়া এতিয়া এই কি লাভ চব শেষ কি শেষ হেডৰ ঘন্যাক ফিনিছ কি কয় ক'ত খবৰ পালেহে আপুনি গাঁৱত সকলোৱে জানে ছাৰক আহিবা হাক দে ভাল হ'ব নেকি কিয় কিয় মানে ছাৰকে বাচাম নে নিজেই বাচিম কি ছাৰকে বাচাম নে নিজক বাচিম হ'ব পাৰা ঘটনাগিলা ক'লো কিনো আধৰকে কথাবোৰ কৈ আছেহে পুৰা পুৰিকে নকয় কিয় হে তেৰিকা হেডৰ ঘন্যাকৰ অপহৰণ কিমান দিন হ'ল কওকচোন মেডাম আঠ ন দিনমান হ'ল নেকি সদর থানা লোকেল থানা সব ঘুমাই থাকলা অপহরণকারী মারি ফেললা এই কথা কলে গাঁর মানুষ উত্তেজিত নহব কহতি কত পলব চিন্তা করে থাক মই চিন্তা করে থৈছো সার আহিল কি হল সব শেষ স্যার কি শেষ প্রেমলতা তাক মারি ফেললা কোনে কলে গাঁত সবে জানে স্যার এটা বলা কোক যাব স্যার হেডমাস্টার ঘরলে না যায় ভালো নাকি স্যার কিয় গাঁর মানুষ উত্তেজিত হয়ে আছে স্যার তাতে কি হল নয় মানে স্যার কিবা যদি আক্রমণ সাক্রমণ হয় মেকুরি কলেজালয় পুলিশের চাকরি করবো আহিছা বলা ও ম্যাডাম মই গেল কিবা হলে ঘর খবর দিব আপনিও নিজক বাঁচি চলব আহো দক হে বুড়া বাসুদেও ও কান্তি ও বৌ আহ ব কি এ কি কবি দুখর কথা কি করবি আর যাস যি কপাল ও শূন্য র শুনি গতাই মোর পেসার উঠা হেন হইছি এ মধ্যগতে কান্দি আছো হইতো দে তোক যে মই কালি মোর ঘরের পরে উইলে দিলু হা হইতো রে শুনে মই পাড়িয়ে আছো যা
উৎপতকে কিয়া এ অল মোর ঘৰৰ পৰা মোৰ ভুল হ বুলি মই কবা আইছিলো এক কবা নালগে উঠ আৰু যা গেলি না আজি যাওঁ দে কালি সাজু হৈ থাকবি কিন্তু কিহৰ সাজুৱে কালি আহি মই তো কি কৰবি দুই গালে দুই চৰ মাৰবা নোৰো যদি মোৰ নাম ৰেৱতী নহয় কি দুই চৰ মাৰে কালি কিয় পাৰা যদি আজিয়ে মাৰ আজি নামৰো বাবাই হাক দিছি সি মোক মাৰবা লগে দিছি আহক আহক আজি সি চুৱা বান্নি দি কব ঐ কণকি মোৰ আপাত দেখি নাচপি তই ৰণচন্দি মুক্তি ধৰিম মই এ যা যা শুকনা গৰম বহুত দেখছো যা কেনে পাইছা মজা কালি মোক ঘৰৰ পৰা উইলে দিছিলি আজি মই ঘৰৰ পৰা উইলে দিছো পইচা না মজা আপুনি বৰ অভাৰেষ্টমেণ্ট দেখুৱাইছে হে ইয়াত থাকি যদি অসুবিধা পাইছে লকআপত ভৰাই থৈ দিম মোৰ দোষ ঢেৰ আছে এটা কওঁ আপুনি অপহৰণ নাটকখন ৰচনা কৰি আপোনাৰ পত্নী প্ৰেমলতাক আপুনি নিজে হত্যা কৰিছে এইখিনি এনাফ মোৰ বাবে আপুনি ৰৈ থাকক যেতিয়া আপুনি কওক ছাৰ হেড ছাৰৰ দোষ নাই দুখ গুণ মই বিচাৰ কৰিম আপুনি কাইলৈ কওক খবৰটো মৰা বুলি কেনেকৈ ওলালে মানে কেছটো এনেকুৱা হ'ল ছাৰ মই মানে আপোনাৰ ছাৰ মই কৈ আছোঁ মোক ক'বলৈ দিয়কচোন মোৰ কেছ মই ক'ম হে চুতীয়া ডাঙৰীয়া আপুনি বহুত অভাৰেষ্টমেণ্ট দেখুৱাইহে চুতীয়া কওক ছাৰ কেছটো হ'ল আপুনি আপুনি ক'লৈ যায় মই ভিতৰতে আছোঁ নিয়মতে আপোনাক মই থানালৈ মাতি আনিব লাগে কিন্তু আপোনাৰ সন্মানৰ কাৰণে মই নিজেই ইয়ালৈ আহিছোঁ আৰু আপুনি গৈ ভিতৰত সোমাই থাকিব মুখখন থাকি যদি মই কথা এটাই ক'ব নোৱাৰোঁ তেতিয়া মই ইয়াত থাকি কি লাভ আপুনি বৰ অভাৰেষ্টমেণ্ট দেখুৱাইছেহে ইয়াত থাকি যদি অসুবিধা পাইছে লকআপত ভৰাই থৈ দিম মোৰ দোষ ঢেৰ আছে এটা কওঁ আপুনি অপহৰণ নাটকখন ৰচনা কৰি আপোনাৰ পত্নী প্ৰেমলতাক আপুনি নিজে হত্যা কৰিছে এইখিনি এনাফ মোৰ বাবে আপুনি ৰৈ থাকক যেতিয়া আপুনি কওক ছাৰ হেড ছাৰৰ দোষ নাই দুখ গুণ মই বিচাৰ কৰিম আপুনি কাইলৈ কওক এনেও গুপ্তচৰ আহিলে হাৱাত আহি ৰ'ব কওক নহয় মানে ছাৰ মই ছাৰক সুধিলোঁ খবৰ কেনেকুৱা ছাৰে ক'লে খবৰ বেয়া কেৰপা ভোলায়ো শুনিলে খবৰ বেয়া সেইটোকে ছাৰ গোটেই গাঁওখনতে প্ৰচাৰ হৈ গ'ল কেছটো গহীন ডেকা বাহিৰত উত্তেজিত জনতাক চাই আছে ডেকা অঁ ডেকা ছাৰে মাতিছে মইও যাতে মুকলক আনিছোঁ আৰু ছাৰ কিবা খং উঠিব এই খুঁটাটোতে বান্ধি থৈ যাওঁ আৰু উত্তেজিত জনতা আহি নেফানেফ কৰিব বলা তই মালতী বোধ কিয় আবেৰি দে কিয় বা ক'লা বুধেদাৰ মূৰত তেল বুলি সেই নিফেলে কাপ চিৰাপ মাখে ঢালি দিছা তোক আবেৰি বুলি নকে কাক ক'ম মোক দেখিলি আদ্ৰা আনতাই নাকি দেখিলি নাপয় আদ্ৰা নহয় কিংকে দেখবা ইচ্ছা কৰি বিশ্বাস কৰিবা না ইচ্ছা কৰি মই কাপ চিৰাপ বাপা ঢালি দিছিলোঁ কিয়া মোকতো পাৰাৰ বাহ গন্ধ হা দুইদিন গৈছিলোঁ ব্যক্তিগত কথাত মাত মাতবা হাক দে ধুলাক নাই এতিয়া মোকতো চাবান মাৰি মাৰি তই কি বস্তুৱে মই হেনাই বস্তুৱে ঘৰৰ পৰা উলিয়াই দেই আজি বাবাত ধৰি বাইছিলি কালি কাত ধৰি বাইছবি কালি দুটা কান্তই লাচৰ মাৰিম তিনমত কাষাই নপৰা যদি মোৰ নাম ৰেৱতী নহয় কি বুলি ভাবছিয়ে মোক কি হৈছি আমে মোক হাত নিদবি কিন্তু কালি যি দুটা কান্তই লাচৰ মাৰি কনকীক জোনকা দেখাম সেইটো কিন্তু খাটাম হৈছে কি হে আমে মোক ঘৰৰ পৰাই উলিয়াই দিছে দে ফোন এটা লগো বাবাক ফোন এটা কৰো লগে আছো ৰবা বহাচোন বহা প্ৰেচাৰ উঠব আৰু মনে মনে থাকা ছোৱালী দেখিলে পচন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলাকাই আমাৰ বৰলাকাই আগবঢ়ালে